নমস্কাৰ মই বিপুল মজুমাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল বিভিন্ন খবৰলৈ বিভিন্ন খবৰত আজি আৰু এটা বিভিন্ন খবৰ এই খবৰটো হৈছে শিলপুখুৰী শিলপুখুৰী অৰুণাচলৰ এটা অনুষ্ঠান শ্ৰী শ্ৰী নৱগ্ৰহ শ্শান কালী মন্দিৰ পৰিচালনা কমিটিৰ উদ্যোগত এটা অনুষ্ঠান কৰিবলৈ গৈ আছে কণ কণ শিশুসকল কণ কণ শিশুসকল এইকাৰণে কৈছোঁ আমি বহু ডাঙৰ আমাৰ এতিয়া বয়স বাঢ়ি গৈছে আমি বহুত ডাঙৰ হৈছোঁ এতিয়া এই যিসকল কণ কণ শিশু দেখিছে তেওঁলোকে মেট্ৰিকৰ দেওনা পাৰ হৈছে কিছুসংখ্যকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে গতিকে তেওঁলোকক আমি কণ কণ শিশু হয়তো ক'ব পাৰোঁ নহয় ভাস্কৰ দা কণ কণ শিশু ক'ব পাৰোঁ তাত্ববয়স্ক ভৰি দিছে আৰু কিন্তু তেওঁলোকে এতিয়া যিটো কাম কৰিবলৈ গৈ আছে বা তেওঁলোকৰ জৰিয়তে আমি সমাজখনত এটা যিটো এটা ভাল খবৰ দেখিবলৈ পাম সেই খবৰৰ লৈ পেলাই সেই খবৰৰ খবৰ বিচাৰিয়ে মই আজি এই অনুষ্ঠানটোত আহিছোঁ আৰু এই অনুষ্ঠানটো আচলতে উদ্দেশ্যটো কি হৈছে মই জনাম তাৰ মুহূৰ্তত আপোনালোকে ফটোত দেখিছে চিনাকিটো কৰাই দিব বিচাৰিছোঁ তেওঁলোকে নিজ মুখেৰে চিনাকি কৰাই দিব প্ৰথমতে তোমাৰ চিনাকি নমস্কাৰ মোৰ নাম পৰিস্মিতা কাকতি আৰু মই বৰ্তমান হেণ্ডি গাৰ্লছ কলেজত পঢ়ি আছোঁ বি এ ফৰ চেম এডুকেশ্যন ডিপাৰ্টমেণ্ট নমস্কাৰ মোৰ নাম শৰ্মিষ্ঠা বৰ্মন মই এইবাৰ এইচ এছ ফাইনেল গুৱাহাটী মহাবিদ্যালয়ৰ পৰা দিছোঁ আৰু বৰ্তমান মই সন্দিকৈ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী হয় মোৰ নাম ৰিয়া দেউৰী মই এতিয়া বৰ্তমান বিবৰুৱা কলেজত ফাৰ্ষ্ট ইয়েৰ আৰ্টছ ষ্ট্ৰীমত পঢ়ি আছোঁ নমস্কাৰ মোৰ নাম ৰিকাশ্মিতা শৰ্মা আৰু মই বৰ্তমান একাদশ শ্ৰেণীৰ বিজ্ঞান শাখাৰ ছাত্ৰী ফিজিক্সৱালৰ পৰা নমস্কাৰ মই প্ৰীতি ৰাজবংশী মই বৰ্তমান বিবৰুৱা মহাবিদ্যালয়ৰ প্ৰথম সানমায়িকৰ ছাত্ৰী নমস্কাৰ মই নিজৰ হাই ছেকেণ্ড মোৰ নাম স্নেহালিকা মই নিজৰ হাই ছেকেণ্ডেৰী গুৰুকুল গ্ৰামৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰা দিছোঁ আৰু এতিয়া বৰ্তমান মই ইকনমিক্সত মে জে কৰি আছোঁ ফাৰ্ষ্ট ইয়েৰ হেণ্ডিক্ৰাফ্ট কলেজ মই আচলতে এনেকৈ গৈ থাকিলে হয়তো বহুত দেৰিও লাগি যাব পাৰে গতিকে মই মাইকটো এজনক দি দিছোঁ তেওঁ আগবঢ়াই দিব মাইকটো নমস্কাৰ মোৰ নাম শ্ৰী বিতুপন দাস মই বৰ্তমান গুৱাহাটী কমাৰ্চ কলেজৰ প্ৰথম সাংমাহিকৰ এজন ছাত্ৰ নমস্কাৰ মোৰ নাম মেগা কাশ্যপ মই গুৱাহাটী কলেজৰ ফাৰ্ষ্ট ইয়াৰ ছাত্ৰ হয় নমস্কাৰ মোৰ নাম শ্ৰী হিচান ডেকা মই বৰ্তমান বিবুৰুৱা মহাবিদ্যালয়ৰ এজন বিজ্ঞান সাখাৰ ছাত্ৰ নমস্কাৰ মোৰ নাম শ্ৰী চিন্তুমণি বৈশ্য মই বিবৰা কলেজৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্ট নমস্কাৰ মোৰ নাম শ্ৰী ৰিগৰাজ কলিতা মই গুৱাহাটী কলেজৰ ফাৰ্ষ্ট ইয়েৰ কমাৰ্চৰ ষ্টুডেণ্ট নমস্কাৰ মোৰ নাম শ্ৰীনিহাল দাস মই গুৱাহাটী কমাৰ্চ কলেজৰ ফাৰ্ষ্ট ইয়েৰ এজন ষ্টুডেণ্ট নমস্কাৰ মোৰ নাম হিমাক্ষী শৰ্মা মই গুৱাহাটী কমাৰ্চ কলেজৰ পৰা বি কমৰ ফাৰ্ষ্ট ছেম ষ্টুডেণ্ট নমস্কাৰ মোৰ নাম প্ৰীতি সিং মই ফাৰ্ষ্ট ছেম আৰ্য বিদ্যালয় নমস্কাৰ মোৰ নাম শ্ৰীকৃষ্ণাকী বৰ্মন মই বিবৰুৱা মহাবিদ্যালয়ৰ বিজ্ঞান শাখাৰ এইচ এছ ফাৰ্ষ্টদেৱৰ ছাত্ৰী আচলতে এইটোহে চিনাকি এইটো চিনাকি পৰ্ব কিন্তু এওঁলোক ইয়াতে উপস্থিত হৈছে কি কাৰণত কাৰ্যকৰ্তাসকল আছে বিশেষকৈ আমাৰ ভাস্কৰ গোস্বামীদেৱ ভাস্কৰ গোস্বামীদেৱৰ ওচৰলৈ গৈ আছোঁ এই অনুষ্ঠানটোৰ মই উদ্দেশ্যটো জানিব বিচাৰিছোঁ পোন প্ৰথমতে ভাস্কৰ দা উদ্দেশ্য বুলিবলৈ তুমি গম পাইছা এইটো এটা আমাৰ কালী মন্দিৰৰ মহৎ উদ্দেশ্য আমি যিমান পাৰোঁ চেষ্টা কৰি আছিলোঁ ল'ৰা ছোৱালীখিনিক এটা মিনিম সা এটা জলপানী দিয়াৰ ব্যৱস্থা সেইখিনি আজি আমি সঁচাকে উৎফুল্লিত মই তোমালোকে নিজে শুনিলা মানে তেওঁলোকে কেনেকুৱা উৎফুল্লিত হৈছে সেইটো আমাৰ কালি মন্দিৰৰ এটা ডাঙৰ মানে পদক্ষেপ আৰু এইখিনিয়ে আৰু বেলেগ এইটো আমি ওঠৰৰ পৰা আৰম্ভ কৰিছো এইটো আমি যিমান দূৰ পাৰো এইটো আমাৰ পাঁচ বছৰ হ'ল কভিডৰ কাৰণে মাজতে এবাৰ ৰৈ গৈছিল আৰু ইয়াৰ লগতে যিমান দেৰি পাৰে এইটো চলি থাকিব যিমান দিনলৈ আমি মাৰ মাৰ অবিহনেতো আমি একো কৰিব নোৱাৰোঁ মাৰ কিবা যিমান দিন আমাৰ ওপৰত থাকিব আমি কালী মন্দিৰৰ পৰা এই এনেকুৱা ধৰণৰ অনুষ্ঠান আমি কৰি থাকোঁ তেনেকুৱা ধৰণৰ তাৰ লগতে তোমাক আপোনালোকে জানে আমি যিটো আমি মহৎ কাম আমি কৰি আছোঁ যিটো কেঞ্চাৰ পেচেণ্টৰ কাৰণে আমি কৰি আছোঁ ফ্ৰী কেঞ্চাৰ পেচেণ্ট আমি ৰখাৰ ব্যৱস্থা কৰিছোঁ আমি বিবৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ লগত আমাৰ এটা টাইপ এটা হৈছে তেওঁলোকে তাৰ পৰা ৰেফাৰ কৰি পেলাই কেঞ্চাৰ পেচেণ্টখিনি আমালৈ পঠায় আমাৰ মন্দিৰত প্ৰায় বিশখন ঊনৈছখন ওঠৰখন বিচনা আছে তাত আমি তেওঁলোকক থকাৰ ব্যৱস্থা এটা কৰি দিছোঁ আচলতে কালী মন্দিৰ কালী মন্দিৰ পৰিচালনা কমিটিয়ে অকল ছাত্ৰ ছাত্ৰীসকলক উৎসাহ জগোৱাৰ কথাই নহয় অকল উৎসাহতে তেওঁলোকে শান্ত থকা নাই তেওঁলোকে আৰু বিভিন্ন ধৰণৰ সামাজিক কামো কৰি আহিছে তেওঁলোকে এতিয়া উল্লেখ কৰিছে ভাস্কৰ্যায় উল্লেখ কৰিছে কেঞ্চাৰ পেচেণ্টসকল কিছুসংখ্যক কেঞ্চাৰ পেচেণ্ট যেতিয়া গুৱাহাটীত আহে তেওঁলোকৰ থাকিবলৈ অলপ অসুবিধা হয় তেওঁলোকে কেনেকৈ কি কৰিব ক'ত যোগাযোগ কৰিব সেই সকলোবোৰ অলপ অসুবিধা হয় কাৰণে কালী মন্দিৰ পৰিচালনা সমিতিৰ হৈ তেওঁলোক যিসকল মোৰ সন্মুখত আছে সকলো সন্মানীয় কৰ্মকৰ্তাসকল তেখেতসকলে তেওঁলোকক সুবিধা কৰি দিয়ে আৰু ইয়াতে তেওঁলোকক ৰখাৰো সুবিধা কৰি দিছে দাদা কেনেকুৱা লাগিছে আজি অনুষ্ঠানটো আপোনালোকৰ আৰু এইটো অনুষ্ঠান মই গম পাইছোঁ আপোনালোকে প্ৰতি বছৰে পাতে এতিয়ালৈকে কিমান সংখ্যক ছাত্ৰ ছাত্ৰীক কেনেকৈ উৎসাহ লগাইছে আমি ওঠৰ চনৰ পৰাই আৰম্ভ কৰিছোঁ আমাৰ চলি আছে গতিকে ছাত্ৰ ছাত্ৰ ছাত্ৰীবিলাক যিমান পাৰোঁ আমি উৎসাহ এই এটা উৎসাহ এটা জলপানী দিয়া মানে তেওঁলোকে উৎসাহ পাব আৰু ভৱিষ্যত তেওঁলোকক তেওঁলোকৰ ভাল নাগৰিক হওক এই আমাৰ আশা বুগত বান্ধি আশাটো বুকত বান্ধি আমি চলাই আহিছোঁ আৰু আমাৰ ভৱিষ্যতো এনেকৈ আমাৰ চলি যাব সেইবোৰেতো মোৰ আশা জ্যেষ্ঠসকলে তোমালোকক এনেকৈ উৎসাহ যোগোৱাৰ বাবে বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰিছে তোমালোকে এতিয়া যিহেতু মেট্ৰিকৰ কিছুমানে মেট্ৰিকৰ দেৱনা পাছ কৰিছা কিছুমানে হায়াৰ ছেকেণ্ডেৰী দেওনাও পাছ কৰিছা তোমালোক সকলোৰে নিজৰ নিজৰ এটা উদ্দেশ্য আছে এই মিন লাইভ আছে জীৱনত কি কৰিবা কোনে ক'ব বিচাৰিবা কোনোবা এজনে কোৱা কি কৰিম বুলি ভাবিছা এডমিনিষ্ট্ৰেশ্যন লাইনত যাম বুলি ভাবিছোঁ যিহেতু মই আৰ্টছ লৈছোঁ আৰু তাতে মই ইকনমিক্স মেজৰ কৰি আছোঁ হেণ্ডি গাৰ্লছ কলেজৰ পৰা মোৰ এইম সেইটোৱে এডমিনিষ্ট্ৰেটিভ লাইন তুমি মই মেডিকেল লাইনত যোৱাৰ কথা ভাবিছোঁ এণ্ট্ৰেঞ্চ দিম এইবাৰ মেডিকেল লাইনত যাম বুলি ভাবিছে তেওঁ টিচাৰ হ'ম বুলি কোনোবাই ভাবিছা নেকি হাত দাঙিছে দুজনে আজিকালি মানে কি হয় সকলোৱে টিচাৰ হ'বলৈ বহুত বেয়া পায় কিন্তু দুগৰাকী ছোৱালীয়ে হাত দাঙিছে

বি বৰুৱা এনেকেই কালী মন্দিৰ পৰিচালনা সমিতিয়ে ছাত্ৰ ছাত্ৰীসকলক উৎসাহ জনায় আৰু ইয়াতে এটা ভাল কথা হৈছে মই এই অনুষ্ঠানটোত থাকিয়ে মই গম পাইছো আজি যিসকল ছাত্ৰ ছাত্ৰী আহিছে পূৰ্বেও তেওঁলোকৰ কোনোবা বায়েক হয়তো কোনোবা ককায়েকো আহিছে এই অনুষ্ঠানটোত ভাগ লৈছে আৰু তেওঁলোককো এনেকৈ আজিৰ দৰে এইসকল জ্যেষ্ঠজনে সন্মান কৰিছে দাদা শেষত কি ক'ব অনুষ্ঠানটোৰ বিষয়ে অনুষ্ঠানটোৰ বিষয়ে কওক গুৰুত্ব ব্যক্তাকেইজনে কৈ গ'লেই তথাপি মই কওঁ আমি ৰাইজৰ সহায় সহযোগ পালে আমাৰ আৰু বহুত প্লেন আছে বহুত কিবা কিবি কৰিবৰ ইচ্ছা আছে আমি অকল এইটো যে কৰিছোঁ নহয় আমি কলেজেট হাইস্কুল আৰু এই কামৰূপ একাডেমী স্কুলৰ চাৰিজনকৈ ল'ৰা বহুত আঠজনক আমি মাহিলী এহেজাৰ টকাকৈ দি জলপানী দি আছোঁ মই যদি ভুল কৰা নাই এওঁলোকে আজি দহ হাজাৰ টকা দিছে নিশ্চয় আজি এককালীন হিচাপে তেওঁলোকে দহ হাজাৰ টকাকে দিছে একেলগে দিয়া হৈছে একেলগে

আচলতে বুজিলোঁ মই এতিয়াহে বুজিলোঁ তেওঁলোকে সেইটো এটা বেলেগ অনুষ্ঠান আৰু এইটো এটা বেলেগ অনুষ্ঠান এইটো অনুষ্ঠানত তেওঁলোকে এওঁলোকক উৎসাহ জনোৱাৰ কাৰণে দহ হাজাৰ টকাকৈ এককালীন সাহায্য দিছে আৰু কিছুসংখ্যকে একদম চলিব নোৱাৰে তেওঁলোকৰ পঢ়াৰ খৰচ উলিয়াব নোৱাৰে তেওঁলোক সেইসকল ছাত্ৰ ছাত্ৰীক তেখেতসকলে কালী মন্দিৰ পৰিচালনা সমিতিয়ে এনেকৈ মাহে এক হাজাৰ টকা দি এতিয়াও বৰ্তমানলৈ চলাই আছে আৰু এওঁলোকৰ উদ্দেশ্য আৰু পিছলৈ কলেজত কলেজৰ ছাত্ৰ ছাত্ৰীসকলকে এনেকৈ নিমন্ত্ৰণ কৰি তেওঁলোককো উৎসাহ জনোৱাৰ বাবে এক পদক্ষেপ হাতত ল'ব বুলি তেওঁলোকে এই মুহূৰ্তত আমাক জনাইছে আৱিভাৱক ৰাইজৰ সহায় সহযোগ পালে আমি আৰু বহুত কিবা কিবি কৰিব পাৰিম বুলি যিখিনি ছাত্ৰ ছাত্ৰী আছে এইটো এইটো অঞ্চলৰে নে বেলেগৰ কলেজত আৰু একাডেমী এইটো অঞ্চল নহয় সেইটো বেলেগ বেলেগ সেইটো অঞ্চলৰ কথা নাই আৰু সেইটো স্কুলে পাবলগীয়া বুলি আমি তেনেকৈ দি আছোঁ আৰু এইটো হ'ল আমাৰ এই অঞ্চলত আচলতে মই এনেকুৱা অনুষ্ঠান দেখো তেওঁলোকে কি হয় যিটো অনুষ্ঠান পাতে য'ত অনুষ্ঠানটো আয়োজন কৰে সেই অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলকহে বা সেই অঞ্চলটোৰ জনসাধাৰণকে তেওঁলোকে চিলেক্ট কৰি লয় কিন্তু সেনেকুৱা নহয় আজিৰ যিটো উদ্দেশ্য আছিল এই উদ্দেশ্যটোৰ পৰাই মই গম পাইছোঁ এখেতসকলে অকল এই অঞ্চলটো নহয় এওঁলোকে বিভিন্ন কলেজ স্কুলত যায় বিদ্যালয়ত যায় য'ত অসুবিধা হৈ আছে কিছু ছাত্ৰ ছাত্ৰীৰ তেওঁলোকৰো তেওঁ বুজ লয় আৰু তেওঁলোককো এনেদৰে সহায় কৰাৰ কাৰণে প্ৰয়াস কৰে তেতিয়াহ'লে মই আজি ভিডিঅ'টো বেছি সময় নলওঁ মোৰো উদ্দেশ্যটো আছিলে যে কালী মন্দিৰ পৰিচালনা সমিতিয়ে কেনেকৈ কেনেদৰে ছাত্ৰ ছাত্ৰীসকলক মনটো উৎসাহ জনোৱাৰ বাবে আগলৈ আৰু আগন্তুক দিনবোৰত তেওঁলোকৰ শিক্ষা ভাল হোৱাৰ বাবে কেনেকৈ উৎসাহ জনায় সেই উদ্দেশ্যটো দেখাবলৈ মই আজি এই অনুষ্ঠানটোত আহিছিলোঁ উপস্থিত হৈছিলোঁ গতিকে ধন্যবাদ জনাইছোঁ আকৌ এবাৰ বিভিন্ন খবৰ যদি এনেকুৱা অনুষ্ঠান আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে বিভিন্ন খবৰক শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ